মৰমৰ শিক্ষাৰ্থীসকল, আজি আমি এটা নতুন পাঠ আৰম্ভ কৰিছোঁ। পাঠটোৰ নাম হৈছে সৰল বীজীয় অভেদ। তাৰ প্ৰতিশব্দ হ'ল চিম্পল এলজাব্ৰিক আইডেণ্টিটিজ। এতিয়া আমি প্ৰথমতে অভেদ মানেনো কি সেইটো জানি লওঁ আহা। কিন্তু অভেদৰ আগতে মই তোমালোকক সমীকৰণনো কি আছিলে এবাৰ মনত পেলাই দিব খুজিছোঁ। সমীকৰণ মানে কি হয় ইয়াতে চোৱা, দুটা বীজীয় ৰাশিক সমতাৰ, তাৰমানে সমান চিনেৰে প্ৰকাশ কৰা মুক্ত বাক্য এটাক সমীকৰণ, সমীকৰণৰ প্ৰতিশব্দ হ'ল ইকুৱেশ্যন বোলে। তাৰমানে তোমালোকে এতিয়া কি লিখিছা, দুটা বীজীয় ৰাশিক লৈছোঁ। বীজীয় ৰাশি মানে কি মনত পৰিছে, তোমালোকক মই আগতে শিকাইছিলোঁ, বীজীয় ৰাশি মানে হৈছিলে যিবোৰ যদি তোমালোকৰ ধ্ৰুৱক আৰু চলকবোৰ যোগ বিয়োগ পূৰণ বা হৰণ চিনৰে লগ লাগি থাকে তাক আমি বীজীয় ৰাশি বুলি কৈছিলোঁ। আৰু দুটা বীজীয় ৰাশি ল'লোঁ, ধৰা অকল ধ্ৰুৱকো হ'ব পাৰে অকল চলকো হ'ব পাৰে, মুঠতে আমি দুটা বীজীয় ৰাশি ল'লোঁ। সেই বীজীয় ৰাশি দুটাৰ মাজত যদি তুমি এটা সমান চিন দি দিয়া তেতিয়া সেইটোক আমি এটা মুক্ত বাক্য আছিলে, মুক্ত বাক্যটো সমান চিনেৰে আমি কি কৰিলোঁ, এটা সমীকৰণ বনাই ল'লোঁ। এতিয়া মই তোমালোকক এটা উদাহৰণ দিছোঁ, ইয়াতে হ'ল এক্স প্লাছ টু ইজ ইকুৱেল টু ফাইভ। ইয়াতে এক্স প্লাছ টু এটা বীজীয় ৰাশি, ফাইভ এটা বীজীয় ৰাশি, সিহঁত দুটাক মই সমতাৰ চিনেৰে লগ লগাই দিলোঁ, তেতিয়া এইটো এটা হৈ গ'ল সমীকৰণ। এতিয়া সমীকৰণটো কি আছিলে, আমি ইয়াতে অজ্ঞাত ৰাশিৰ কিছুমান মানৰ বাবে দুয়োটা পক্ষ সিদ্ধ কৰে, সমান হয়, কিন্তু প্ৰত্যেকটা অজ্ঞাত ৰাশিৰ যিকোনো মানৰ বাবে সমীকৰণটো সিদ্ধ নহয়। অৰ্থাৎ বাওঁ সিদ্ধ মানে হ'ল বাওঁপক্ষ আৰু সোঁপক্ষটো সমান নহয়। ইয়াতে তুমি চোৱাচোন, এক্সৰ মান ধৰা তুমি প্ৰথমতে শূন্য বহালা, শূন্য বহালে বাওঁপক্ষটো হ'ল শূন্য যোগ দুই সমান দুই, সোঁপক্ষটো ঠাই নাই, সোঁপক্ষটো ফাইভেই থাকিব, মানে শূন্য সমান ফাইভ হ'ব পাৰে জানো, নোৱাৰে, তাৰমানে এইটো শূন্যৰ কাৰণে সিদ্ধ নকৰিলে। এবাৰ এক্স ইকুৱেল টু ওৱান বহাই চোৱা, এক্স ওৱান বহালে কি পাম, ওৱান প্লাছ টু থ্ৰী পালা, এইটো সমান নহয় ফাইভৰ, তাৰমানে এক্স ইকুৱেল টু ওৱানো বহাব নোৱাৰোঁ। এনেকৈ তুমি বহাই গৈ থাকা, দুই বহালা, দুয়ে দুয়ে চাৰি হ'ল সমান নহয়, তিনি বহালা, তিনিয়ে দুয়ে পাঁচ সমান হৈ গ'ল, তাৰমানে এক্স ইকুৱেল টু তিনিৰ কাৰণে, থ্ৰীৰ কাৰণে এই সমীকৰণটো সত্য হৈছে। গতিকে এক্স ইকুৱেল টু থ্ৰী হৈছে সমীকৰণটোৰ এটা সমীকৰণটো এটা সমাধান। এতিয়া তুমি তাৰ বাহিৰে বেলেগ যিকোনো মান বহাই চোৱাচোন এক্সৰ, তোমালোকে দেখিবা যে এই সমীকৰণটোৰ এক দুই পক্ষটো এক্সৰ অন্য মানৰ কাৰণে, তিনিৰ বাহিৰে অন্য মানৰ কাৰণে সত্য নহয়। হা, গতিকে আমি দেখিলোঁ যে সমীকৰণবোৰ কি, এইটো ক্ষেত্ৰত এটা ৰৈখিক সমীকৰণ, ৰৈখিক সমীকৰণটো এক্সৰ মাত্ৰ এটা মানৰ বাবে সত্য। তেনেকৈ তোমালোকে পিছত পঢ়িব পাবা যদি দ্বিঘাত সমীকৰণ হয়, অৰ্থাৎ দ্বিঘাত মানে আছিলে তোমালোকৰ কি হয় পিছত পাবা, সেইটো মানে অজ্ঞাত ৰাশিৰ ঘাতটো দুই হ'ব পাৰে, তেনেকুৱাবোৰ, তেতিয়া দুটা মানৰ কাৰণে সত্য হয়, এনেকৈ আমি গম পাম। গতিকে আমি দেখিলোঁ যে সমীকৰণবোৰ কি হয়, অজ্ঞাত ৰাশিৰ, ইয়াতে মানে ভেৰিয়েবল, ভেৰিয়েবলটোৰ যিকোনো মানৰ কাৰণে সত্য নহয়, মাত্ৰ কিছুমান মানৰ, এটা মানৰ বাবেহে এই ক্ষেত্ৰত সত্য হৈছে। এতিয়া তোমালোকে এই সমীকৰণটো লোৱা, এইবাৰ মই এই সমীকৰণটো ল'লোঁ, এই সমীকৰণটো চোৱা, মই সমীকৰণটো লিখিছোঁ এক্স প্লাছ টু হোল স্কুৱেৰ ইজ ইকুৱেল টু এক্স স্কুৱেৰ প্লাছ ফ'ৰ এক্স প্লাছ ফ'ৰ। এতিয়া এই সমীকৰণটো যদি মই লওঁ, ইয়াতে দেখিম তুমি এক্সৰ যিকোনো মান বহাই চোৱাচোন, এক্স ইকুৱেল টু তুমি প্ৰথমতে ওৱান বহোৱা, এক্স ইকুৱেল টু বা জিৰ' বহালা, এক্স ইকুৱেল টু জিৰ' বহালে তোমালোকে কি পাবা, জিৰ' প্লাছ টু ইজ ইকুৱেল টু হ'ল কিমান, জিৰ' প্লাছ টু মানে টু হৈ গ'ল, তাৰমানে টু স্কুৱেৰ হ'লে ফ'ৰ হ'ল, বাওঁপক্ষ চাৰি, সোঁপক্ষত যদি জিৰ' বহোৱা কি পাবা চোৱাচোন, জিৰ' স্কুৱেৰ মানে জিৰ' প্লাছ ফ'ৰ ইনটু জিৰ' হ'লে জিৰ' প্লাছ ফ'ৰ, তাৰমানে সোঁপক্ষও চাৰি পালা, অৰ্থাৎ আমি গম পালোঁ এক্স ইকুৱেল টু ফ'ৰ বহালে দুই পক্ষটো সমান হ'ল। এতিয়া তোমালোকে ইয়াতে আকৌ এক্স ইকুৱেল টু ওৱান বহোৱাচোন, ওৱান প্লাছ টু হ'লে কিমান হ'ব, থ্ৰী, থ্ৰী স্কুৱেৰ মানে হ'ল নাইন, মনত ৰাখিবা বাওঁপক্ষ ন পালোঁ যেতিয়া এক্স ইকুৱেল টু ওৱান বহালোঁ। এইবাৰ সোঁপক্ষত বহাই চোৱাচোন, ওৱান স্কুৱেৰ মানে ওৱান প্লাছ ফ'ৰ ইনটু ওৱান মানে হ'ল ফ'ৰ প্লাছ ফ'ৰ, চাৰিয়ে চাৰিয়ে আঠে একে ন, ওৱান বহালেও সমান হৈছে, দুই বহাই চোৱা, দুই বহালেও হ'ব চোৱা, দুয়ে দুয়ে চাৰি, চাৰিৰ বৰ্গ হ'ল ছিক্সটিন, ষোল্ল, ইয়াতে দুই বৰ্গ অৰ্থাৎ ফ'ৰ, ফ'ৰ ইনটু টু এইট, চাৰিয়ে আঠে বাৰ, বাৰই চাৰিয়ে ষোল্ল, সমান হ'ল, মাইনাছ ওৱান বহাই চোৱা, মাইনাছ ওৱান প্লাছ টু কিমান হ'ব, প্লাছ ওৱান হোল স্কুৱেৰ মানে ওৱান, মাইনাছ ওৱান হোল স্কুৱেৰ বহালোঁ ইয়াতে ওৱান পালোঁ, ফ'ৰ ইনটু মাইনাছ ওৱান মাইনাছ ফ'ৰ, এইটো হ'ল প্লাছ ফ'ৰ, কাটাকাটি গৈ ওৱান, সমান পালা। গতিকে তোমালোকে নিজৰ ইচ্ছামতে এক্সৰ যিকোনো মান বহুৱাচোন, দেখিবা এই সমীকৰণটো সদায় সত্য হৈছে। এনেকুৱা ধৰণৰ সমীকৰণবোৰক আমি কওঁ অভেদ, অভেদৰ প্ৰতিশব্দ হ'ল আইডেণ্টিটি। এতিয়া মই লিখিছোঁ এই সমীকৰণটো এক্সৰ সকলো মানৰ, বাস্তৱ মানৰ বাবেই সত্য, যিকোনো মান বহাই চাব পাৰা।
এই সমীকৰণবোৰক আমি কি কওঁ অভেদ। তাৰমানে অভেদবোৰ কি বস্তু, অভেদবোৰ হ'ল কিছুমান সমীকৰণ যিবোৰ সমীকৰণ এক্সৰ অৰ্থাৎ অজ্ঞাত ৰাশিৰ সকলোবোৰ মানৰ বাবে কি হয় সত্য হয়। অ'কে, এতিয়া চোৱা অভেদ মানে তোমালোকে গম পালা অভেদবোৰ কি হয় অজ্ঞাত ৰাশিৰ প্ৰত্যেকটা মানৰ কাৰণেই সত্য হয়। হ'ব, এতিয়া তোমালোকে অভেদ আৰু সমীকৰণৰ পাৰ্থক্যটো ধৰিব পাৰিছানে? সমীকৰণবোৰ কি হয় অভেদ নহয় সদায়, কিন্তু অভেদবোৰো সমীকৰণ হয়। হাঁ, কাৰণ অভেদবোৰ প্ৰত্যেকটা মানৰ বাবে সত্য হ'বই নহয়, হয়নে নহয়? আৰু অজ্ঞাত ৰাশি সমতাৰ চিনেৰে লগ হৈ আছে, গতিকে অভেদবোৰ সমীকৰণ হয় কিন্তু প্ৰত্যেকটা সমীকৰণ অভেদ নহয়। ইয়াতে আমি কেইটামান নিৰ্দিষ্ট সূত্ৰ হিচাপে অভেদ কিছুমান আলোচনা কৰিম। তোমালোকে কিন্তু এই অভেদবোৰ মনত ৰাখিব লাগিব দেই। প্ৰথম অভেদটো চোৱাচোন, সূত্ৰ এক, এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু কি হয় ৰাইট ছাইডটো এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। ইয়াতে মন কৰা কেনেকৈ আমি এই সূত্ৰটো বা এইটো বাওঁপক্ষৰ পৰা সোঁপক্ষটো বাৰু মই প্ৰমাণ কৰি দেখুৱাই আছোঁ, কিন্তু কেনেকৈ এপ্লাই কৰিব লাগিব বা কেতিয়া এপ্লাই কৰিব লাগিব সেইটো তোমালোকে জানিব লাগিব। ইয়াতে চোৱা, এই দুটা তোমালোকৰ যেতিয়া পদ দুটা প্ৰডাক্ট আছে, দুটা উৎপাদক আছে, ইহঁতৰ প্ৰথম পদ দুটা দুইটাতে একে চোৱা, ইয়াতো এক্স আছে ইয়াতো এক্স আছে, ইয়াতে প্লাছ আছে ইয়াতো প্লাছ আছে, ইয়াতে বেলেগ বেলেগ চিনো থাকিব পাৰে, তেনেকুৱা আমি পিছলৈ গৈ আছোঁ কৰি আছোঁ, কিন্তু প্লাছৰ কাৰণে মনত ৰাখাচোন। আৰু পিছৰ পদকেইটা তোমালোকৰ বেলেগ বেলেগ হৈছে, প্ৰথম পদ দুটা একে একে আৰু দ্বিতীয় পদ দুটা বেলেগ বেলেগ, ঠিক আছে? তেতিয়া আমাৰ ৰাইট হেণ্ড ছাইডটো কি হয়, তোমালোকৰ যিকেইটা একে পদ আছিলে সেই দুটোৰ বৰ্গ হয়, তাৰপিছত যি দুটা তোমালোকৰ ধ্ৰুৱক ৰাখি আছিলে সেই দুটাৰ যোগফলটোক আকৌ এই সংখ্যাটোৰে পূৰণ কৰিব লাগিব, প্লাছ এই দুটা পদৰ পূৰণফল হ'ব। এইটো তোমালোকে মনত ৰাখিব লাগিব। এক্স প্লাছ এ ইনটু এক্স প্লাছ বি ইজ ইকুৱেল টু কি এক্স স্কুৱেৰ প্লাছ এ প্লাছ বি ইনটু এক্স প্লাছ এ বি। এতিয়া আমি সূত্ৰটো প্ৰমাণ কৰোঁ আহা। বাওঁপক্ষ লৈ ল'লোঁ, বাওঁপক্ষত আছে আমাৰ এক্স প্লাছ এ ইনটু এক্স প্লাছ বি। এতিয়া বাওঁপক্ষটো তোমালোকে যদি এইটো পক্ষলৈ আনিব খোজা, তোমালোকে ইয়াতে পূৰণ কৰিব লাগিব। এইটো কেনেকুৱা পূৰণ হয়, বহুপদক বহুপদৰে পূৰণ। তোমালোকে আগৰ অধ্যায়ত পাইছা নহয়, মই তোমালোকক আগতে শিকাওঁতে কৰিছোঁ, হাঁ, তোমালোকে বহুপদক বহুপদৰে কেনেকৈ পূৰণ কৰিব লাগে অকণমান বাৰু মই মনতো পেলাই দিছোঁ। প্ৰথমতে কি কৰিব লাগিব, প্ৰথম পদটোৰে গোটেইটোক পূৰণ কৰিব লাগিব, ইয়াতে প্লাছ আছে যদি প্লাছ দিব লাগিব, দ্বিতীয় পদটোৰে আকৌ গোটেইটোক পূৰণ কৰিব লাগিব। অৰ্থাৎ আমি ইয়াতে কি পাম, এক্স ইনটু এ প্লাছ বি প্লাছ এ ইনটু এক্স প্লাছ সৰি এক্স ইনটু এক্স প্লাছ বি প্লাছ এ ইনটু এক্স প্লাছ বি ধৰিব পাৰিছা? তাৰপিছত মই এইটো হ'ল একপদ আৰু এইটো হ'ল বহুপদ, অৰ্থাৎ এইটোক মই একপদক বহুপদৰে পূৰণ। আমি আগৰ অধ্যায়ত এইটোও শিকি আহিছোঁ, কি কৰিম, এই পদটোৰে আমি দুইটাকে পূৰণ কৰিম, মাজৰ চিনটোও আমি চাব লাগিব। প্লাছ থাকিলে বিশেষ একো প্ৰব্লেম নহয়, কিন্তু মাইনাছত আমাক বিশেষ কেয়াৰফুল হ'ব লাগিব। হাঁ, গতিকে এক্সৰে পূৰণ কৰিলোঁ, এক্স ইনটু এক্স, এক্স স্কুৱেৰ এক্স ইনটু বি এক্স বি, মাজত কি আছে, ইয়াৰ লগত একো নাই মানে প্লাছ, প্লাছে প্লাছে ইয়াতে প্লাছ হ'ল। এইবাৰ এইটো পদলৈ যোৱা, প্লাছ আছে ইয়াৰ আগতো প্লাছ আছে, প্ৰথম সদায় চিনটো কৰিবা, গতিকে প্লাছ হ'ল এ ইনটু এক্স হ'ল এ এক্স, আকৌ প্লাছে প্লাছে হ'ল প্লাছ এ ইনটু বি হ'ল এ বি হ'ল। এতিয়া তোমালোকৰ এক্স স্কুৱেৰটো ইয়াৰ লগত সদৃশ পদ নাই, একেধৰণে ৰাখি থ'লা, তোমালোকে দেখিছা এক্স বি আৰু এক্স এ এটা সদৃশ, কাৰণ তোমালোকৰ চলক ৰাখি হৈছে এক্স, ধ্ৰুৱকটো আমি লগ লগাই দিলেই হ'ল, গতিকে এইটোৰ পৰা এক্সটো কমন ল'লোঁ, ব্ৰেকেটত থাকিল এ প্লাছ বি আৰু এইটো হৈ গ'ল এ বি, এইটো সদৃশ নহয় আগৰ লগত, গতিকে এইটো আমাৰ দেখিলা তোমালোকৰ সোঁপক্ষ পাই গ'লোঁ, তাৰমানে আমাৰ প্ৰমাণ হ'ল। প্ৰমাণটো ধৰিব পাৰিছা নিশ্চয়, তাৰমানে ইয়াতে আমি কেনেকৈ প্ৰমাণটো কৰিলোঁ, বহুপদক বহুপদৰে পূৰণ কৰিলোঁ আৰু তাৰপিছত আমি একপদৰে বহুপদক পূৰণ কৰিলোঁ, সদৃশ পদ যোগ বিয়োগৰ নিয়মতে লগ লগাই দিলোঁ হ'ল। এতিয়া আমি ইয়াৰে এটা এপ্লিকেশ্যন এটা কৰোঁ, কেনেকৈ কৰিম চোৱা, তোমালোকে সূত্ৰটো মনত ৰাখিবা দেই। ইয়াতে চোৱা, এক্স প্লাছ থ্ৰী ইনটু এক্স প্লাছ ফ'ৰ, এইটোৰ লগত তুলনা কৰাচোন, এইটোৰ লগত তুলনা কৰা, তুলনা কৰিলে কি পাবা, এক্স এক্স ইয়াতো আছে, এ ঠাইত থ্ৰী আছে, বি ঠাইত আছে ফ'ৰ হ'ল, গতিকে মই ইয়াতে ইয়াতে লিখি দিছোঁ, ইয়াতে এ মানে হ'ল থ্ৰী আৰু বি মানে হ'ল ফ'ৰ। এতিয়া ৰাইট হেণ্ড ছাইডত কি হ'ব মোৰ, ডাইৰেক্টলি এইবোৰ আৰু পূৰণ কৰি দেখুৱাব নোৱাৰা, এইবোৰ সূত্ৰ প্ৰয়োগ কৰা বুলিও কয়, এনেকৈ সূত্ৰ প্ৰয়োগ কৰি যদি অংকটো কৰা বুলি কয় তেতিয়া আমি এইধৰণে কৰিম, এই লাইনটো লিখাটো ইম্পৰ্টেণ্ট কিন্তু। হাঁ, কি পাম মই, এক্স ইনটু এক্স আছে গতিকে এক্স স্কুৱেৰ পালোঁ, তাৰপিছত মোৰ কি আছিলে, যিটা ধ্ৰুৱক পদ আছিলে তাহাঁতৰ যোগফল আছিলে, দুইটাৰ আগত প্লাছ আছে কাৰণে প্লাছ দিলোঁ, তিনি আৰু চাৰি এইটো দেখিছা নহয় এ প্লাছ বি হয়, গতিকে ইয়াতে হ'ব থ্ৰী প্লাছ ফ'ৰ ইনটু কি হ'ল এক্স, তাৰপিছত আহিলে প্লাছ
3 into 4 that is okay to etia ami etu calculation kori diu x square tenake thakile 3 aru 4 jog korile palu 7 7x aru 18 4 gun 12 otike amar uttor tu hoi gol tumaleke jodi kintu sutra prayog kori anko tu korabuli koy আর তোমালকে যদি পূরণ করে দিয়া উত্তর একে পাবা কিন্তু তার কারণে তোমালক নম্বর দিয়া নহব সূত্র প্রয়োগ করা বলি কলে তোমালকর এই লাইনটু এই লাইনটু এই লাইনটু বহুত ইম্পর্টেন্ট এটু লিখিবই লাগিব হ্যাঁ তার পিছর লাইনটু অকল ক্যালকুলেশন ওদিকে তোমালকে মই ভাবিছো সূত্রটো কেনেকে প্রয়োগ করবে লাগে বুঝি পাইছা আমি আরো কিছুমান ইয়ারে মই বর্ণনা তোমালক দি আছো তোমালকে ভালদরে ক্লিয়ার করে লবা হ্যাঁ এটা চা মই ইয়াতে আরো একটা এক্সাম্পল দিছো পি প্লাস ওয়ান ইন্টু p minus 3 আগৰটো লগত তুলনা কৰাছোন মোৰ x ৰ ঠাইত আছে p দুইটাতে একে আছে a ঠাইত আছে ইয়াতে 1 plus 1 আৰু b ঠাইত আছে আমাৰ minus 3 হ্যাঁ আমি তো মাজত প্লাস থাকিলেহে জানো সূত্ৰটো গতিকে মই প্লাস কৰি নিজৰ মতে সজাই ললো এটা লাইন কি হ'ব p plus 1 into এটোত মই প্লাস চিনটো কমন মাজত লিখি লওঁ হ্যাঁ তেতিয়া এটো কি লিখিব পাৰিম p প্লাস হলে মাইনাস তো কমন আহি যাব ব্রেকেটত আহিব প্লাসে মাইনাসে কারণ মাইনাস হয় নহয় কিন্তু 3 আহি গল হল এটা মোৰ সূত্র আকার প্রকাশ হৈ গল আগৰটো x প্লাস a x প্লাস b তোমালোকৰ a মানে কিবা 1 আৰু b মানে হল মাইনাস 3 এটো মই ইয়াতে লিখি দিছো এখন লিখাৰ প্ৰয়োজন নাই মই তোমালোকে বুজিবৰ কাৰণে লিখিছো হ্যাঁ এতিয়া তোমালোকে সূত্র প্রয়োগ কৰা সূত্রটো মই আগতেও কৈছো মনত ৰাখিবা প্ৰথম পদটো দুটাৰ কি হয় স্কোৱেৰ হয় তাৰ মানে ইয়াতে হল p স্কোৱেৰ তাৰ পিছত এই ধ্রুবক পদ দুটার যোগ করবা তার মানে এ প্লাস বি হয় এ মানে ওয়ান ওয়ান প্লাস বি মানে হল মাইনাস থ্রি ওয়ান প্লাস মাইনাস থ্রি হল হোল ইন্টু পি প্লাস আমার আহে এ ইন্টু বি হয় গতিকে এ মানে হল ওয়ান আর বি মানে হল মাইনাস থ্রি সূত্র অ্যাপ্লিকেশনের এই স্টেপটো কিন্তু তোমালোকর বহুত ইম্পর্টেন্ট এইটো মই সলনি করে লৈছো ধরব পারিছাই মাজত প্লাস থাকলে আমি সূত্র প্রয়োগ করব পারো কারণে মই মাজত এটো প্লাস চিনটো লৈ ললো প্লাসে মাইনাসে কারণে মাজত ভিতর মাইনাসটো আহি গৈছে হ্যাঁ এতিয়া এইটো কি হল পি স্কোয়ার এখানে ক্যালকুলেশন করা ওয়ান প্লাসে মাইনাসে মাইনাস থ্রি ইন্টু পি প্লাসে মাইনাসে আকো মাইনাস ওয়ান ইন্টু থ্রি ইজ থ্রি এইটো ক্যালকুলেশন করে শেষ করা পি স্কোয়ার এইটো হল ওয়ান মাইনাস টু থ্রি হলে কিমান হব মাইনাস টু কারণ ডাঙরটোর আগত নেগেটিভ আছে তিনি এক গোল থাকিল দুই আর এইটো মাইনাস থ্রি এইটো হল আমার উত্তর গতিকে তোমালোকে প্লাস থাকিলে কেনেকে করব লাগে অ্যাপ্লিকেশন বা আগর সূত্রটো বা বিয়োগ থাকিলে কেনেকে অ্যাপ্লাই হয় তোমালোকে নিশ্চয় ধরব পারিছা মই আৰু কেইটামান এক্সাম্পল দিছোঁ কেয়াৰফুলি চাবা কিন্তু প্ৰত্যেকটা এক্সাম্পল দেখাত একে হ'ব পাৰে কিন্তু প্ৰত্যেকটাৰ মাজত অলপ অলপ ডিফাৰেঞ্চ আছে এতিয়া মই নেক্সট কুৱেশ্যনটো চোৱা তোমালোকক মই নেক্সট কুৱেশ্যনটো দিছোঁ টুৱাইছ এক্স প্লাছ থ্ৰী ইনটু টুৱাইছ এক্স প্লাছ ফাইভ ইয়াতে মন কৰা প্ৰথম পদ দুটা একে কিন্তু এক্সৰ ঠাইত আছে আমাৰ টুৱাইছ এক্স আৰু এ ঠাইত আছে থ্ৰী আৰু বি ঠাইত আছে ফাইভ মই এইখিনি লিখি দিছোঁ ইয়াতে এইখিনি তোমালোকে লিখাৰ মই আগতেও কৈছোঁ মই তোমালোকে বুজিবলৈ লিখিছোঁ গতিকে মোৰ উত্তৰটো হয় কি প্ৰথম পদৰ বৰ্গ অৰ্থাৎ ইয়াতে টুৱাইছ এক্সৰ বৰ্গ হ'ল এক্স স্কুৱেৰ ঠাইত আহিব টুৱাইছ এক্স স্কুৱেৰ অ'কে দেন এ প্লাছ বি তো এইটো হ'ল থ্ৰী প্লাছ ফাইভ হ'ল ইনটো আমাৰ এক্স লাগে কিন্তু তোমালোকৰ এক্সৰ ঠাইত কি আছে টুৱাইছ এক্স গতিকে টুৱাইছ এক্স আহিল প্লাছ থ্ৰী ইনটু ফাইভ আহি গ'ল সূত্ৰটো প্ৰয়োগ কৰা হ'ল এইখিনি তোমালোকৰ চিম্পল কেলকুলেশ্যন নাও টুৱাইছ এক্স স্কুৱেৰ মানে কিমান টুৱাইছ এক্স ইনটু টুৱাইছ এক্স দুই দুগুণ চাৰি আৰু এক্স স্কুৱেৰ হ'ল ইয়াতে আহি গ'ল পাঁচতে নিয়ে আঠ পূরণ টুয়াইছ এক্স আহি গল পাঁচ তিন গুণ পনেরো পূরণ করে দিয়া সম্পূর্ণ মানে তোমালোকৰ সিম্পল হওয়ালেকে করে থাকবে লাগিব ফোর এক্স স্কুয়ার এটা পূরণ করব পাৰো ষোল্ল এক্স যোগ পনেরো এইটো হল আমার উত্তর নিশ্চয় অলপ ধরব পারিছা এটা মই আৰু এটা এক্সাম্পল দিছো আৰু দুটামান কৰি আছো ইয়াতে চোৱা সেই এক্সাম্পলটো হল এক্স মাইনাস এ ইনটু এক্স প্লাস বি ইয়াতে মই এ মাইনাস এটো প্লাস বনাই লওঁ কেনেকে বনাম প্লাস ইনটু মাইনাস এ এইটো এজ ইট ইজ ৰাখা আকৌ সূত্ৰ প্ৰয়োগ কৰা এক্সৰ ঠাইতটো এক্সেই আছে গতিকে এক্স স্কুৱেৰ হ'ল প্ৰথম পদটো ইয়াতে যিটো অজ্ঞাত ধ্ৰুৱক আছিলে প্ৰথম ধ্ৰুৱকটো মাইনাছে প্লাছ বি আহি গ'ল ইনটু এক্স হ'ল তাৰপিছত কি হ'ব এ ইনটু বি হয় ইয়াতে এ মানে মাইনাছে ইনটু বি হৈ গ'ল হ'বনে তাৰপিছত এক্স স্কুৱেৰ এইটো হ'ল মাইনাছে প্লাছ বি ইনটু এক্স প্লাছে মাইনাছে মাইনাছ এ বি হৈ গ'ল এতিয়া মই এইখিনিটো ৰাখিব পাৰোঁ কিন্তু তোমালোকে এই মাইনাছ চাইনটো কমন লৈ আগত লিখি দিব পাৰা মাইনাছ চিন কমন ল'লে কি হ'ব প্লাছে মাইনাছে মাইনাছ হৈ গ'ল হোৱাৰ লগে লগে এইটো কি হ'ব মাইনাছ চিনটো কমন লৈছিলা নহয় মাইনাছে মাইনাছে প্লাছ হয় গতিকে মাজৰ চিনটো নেগেটিভ হৈ যাব হা গতিকে এইটো হ'ল এক্স স্কুৱেৰ মাইনাছ এ মাইনাছ বি হ'ল ইনটু এক্স মাইনাছ এ বি এইটো ষ্টেপত তোমালোকে ৰাখি থ'লেও ভুল নহয় কিন্তু এতিয়া মই দুইটা নেগেটিভ থাকিলেনো কি কৰোঁ দেখাইছোঁ চোৱা ইয়াতে এক্স মাইনাছ এ ইনটু এক্স মাইনাছ বি
এইবোৰৰ এইবিৰ ঠাইত সংখ্যা লৈও কৰিব পাৰা। অংক কৰিম নহয় উদাহৰণ এক্সাৰচাইজৰ অংক অনুশীলনী অংক কৰাৰ সময়ত আমি তেনেকৈ কৰিম হাঁ। এতিয়া মই প্ৰথমতে কি কৰিম, পজিটিভ বনাই ল'লোঁ। চ' পজিটিভ বনালে কি হ'ব, এক্স প্লাছ মাইনাছ এ ইনটু এক্স প্লাছ মাইনাছ বি। এবাৰ এক্সটো ঠিকেই আছে কিন্তু এ ঠাইত আছে মাইনাছ এ আৰু বি ঠাইত আছে মাইনাছ বি, গতিকে সূত্ৰটো হ'ব এক্স স্কুৱেৰ মাইনাছ এ প্লাছ মাইনাছ বি ইনটু এক্স মাইনাছ এ ইনটু প্লাছ মাইনাছ এ ইনটু মাইনাছ বি। গতিকে ৰিজাল্টটো কি হ'ল, এক্স স্কুৱেৰ মাইনাছ এ মাইনাছ বি এক্স মাইনাছ এ মাইনাছ এ প্লাছ এ বি। এই মাইনাছ এনটো কমন লৈ লওঁ, প্লাছ এ মাইনাছ এ মাইনাছ হৈ গ'ল, এক্স স্কুৱেৰ মাইনাছ এ প্লাছ বি হ'ল ইনটু এক্স প্লাছ এ বি। হৈছেনে? তোমালোকৰ এতিয়া মষ্ট প্ৰবেবলি এনেকুৱা ধৰণৰ এপ্লিকেশ্যনবোৰ ধৰিব পাৰিছা। এতিয়া মই এইটোৰ পৰাই এটা নোট হিচাপত তোমালোকক নেক্সট এটা ৰিজাল্ট দিছোঁ য'ত তোমালোকৰ প্ৰডাক্ট হিচাপেই থাকে হাঁ, কিন্তু আমাৰ এপ্লিকেশ্যনটো অকণমান ডিফাৰেণ্ট হয়। প্ৰডাক্টটো তোমালোকে মনত ৰাখিবা, ৰখাৰ পিছত তোমালোকৰ ৰাইট হেণ্ড ছাইড, মই চিধা চিধি পূৰণটো কৰি দেখাইছোঁ হাঁ। তোমালোকৰ এইটো হ'ল এ এক্স প্লাছ বি ইনটু চি এক্স প্লাছ ডি। ইয়াতে মন কৰা প্ৰথম পদকেইটা একে নহয় কিন্তু, কিন্তু ইহঁতি তোমালোকৰ চলক ৰাখি আছে আৰু লগত ধ্ৰুৱকো লগ হৈ আছে, পিছৰ দুটা প্লাছ ধ্ৰুৱক আছে। মই পূৰণ কৰিলোঁ বহুপদক, বহুপদৰে পূৰণ, উত্তৰটোনো কি হয় চাওঁ। এতিয়া মই কি পাম, এ এক্স ইনটু চি প্লাছ ডি প্লাছ বি ইনটু চি প্লাছ ডি হ'ল। এতিয়া এইটো পূৰণ কৰা, এ এক্স ইনটু চি এক্স হ'ব প্লাছ এ এক্স ইনটু ডি হ'ল, পিছত প্লাছে প্লাছে প্লাছ বি ইনটু চি এক্স প্লাছ আৰু প্লাছ হৈ গ'ল প্লাছ বি ইনটু ডি। কাট চিম্পল কৰি দিয়া, এ চি এক্স স্কুৱেৰ এইটো এ ডি এক্স আহিব আৰু বি চি এক্স আহিব, দুয়োটা সদৃশ পদ, গতিকে এ ডি প্লাছ বি চি ইনটু এক্স লিখি বি ডি লিখিলোঁ। তাৰমানে তোমালোকৰ এই এইটো যদি সূত্ৰ হিচাপে প্ৰয়োগ কৰিব খোজা কি হ'ব, প্ৰথমতে হয় এইটো পূৰণ এইটো এ এক্স ইনটু চি এক্স, তাৰমানে হৈ গ'ল এ চি এক্স স্কুৱেৰ, তাৰপিছত আহে এ ইনটু ডি বি ইনটু চি হোল ইনটু এক্স, দেখিছা? তাৰপিছত ধ্ৰুৱক পদ দুটা পূৰণ কৰি দিয়া বি ইনটু ডি, এইটো হৈ গ'ল। এতিয়া মই ইয়াৰে এপ্লিকেশ্যনটো দেখাইছোঁ কেনেকৈ এপ্লাই কৰোঁ। তোমালোকে ইয়াতে মন কৰা আগৰটোৰ লগত পাৰ্থক্যটো, ইয়াতে প্ৰথম পদকেইটা কি হয় বেলেগ বেলেগ হয়, দ্বিতীয়টো বেলেগ বেলেগ, ফ'ৰ এক্স প্লাছ ছেভেন প্লাছ ইনটু টুৱাইছ এক্স প্লাছ থ্ৰী, এইটো এই আকৃতিটোৰ হ'ল। গতিকে মই কেনেকৈ সূত্ৰটো পঢ়িম, এ চি এক্স, তাৰমানে এইটো ইনটু এইটো ফ'ৰ এক্স ইনটু টুৱাইছ এক্স, এ চি হ'ল এ চি এক্স স্কুৱেৰ ফ'ৰ ইনটু টু এক্স স্কুৱেৰ, কাৰণ মই পূৰণ কৰিব নোৱাৰোঁ নহয়, এই লাষ্টৰ লাইনটো সূত্ৰটো প্ৰয়োগ কৰিব লাগিব। তাৰপিছত কি হ'ব, এ ইনটু ডি অৰ্থাৎ ফ'ৰ ইনটু থ্ৰী প্লাছ বি ইনটু চি অৰ্থাৎ টু ইনটু ছেভেন হ'ল ইনটু এক্স প্লাছ কি হয় বি ডি, মানে পিছৰ কেইটা পূৰণ ফল ছেভেন ইনটু থ্ৰী। সূত্ৰ কিন্তু মনত ৰখাটো অত্যন্ত জৰুৰী। এতিয়া ফ'ৰ টু জাৰ এইট এক্স স্কুৱেৰ, তিনি চাৰিগুণ বাৰ, সাত দুগুণ চৈধ্য, এক্স সাত তিনিগুণ একৈছ, এতিয়া যোগ কৰি দিয়া, এইট এক্স স্কুৱেৰ নামি আহিল, এইটো যোগ কৰিলোঁ ছাব্বিছ, এক্স পালোঁ প্লাছ টুৱেণ্টি ওৱান। এতিয়া এইটোকে মই তোমালোকক এটা নেগেটিভ হ'লেনো কি হয় সেইটো এপ্লাই কৰি দেখাইছোঁ, থ্ৰী ৱাই প্লাছ ফাইভ, তেনেহ'লে এইটোক মই নেগেটিভটো পজিটিভ বনাই ল'ম, কাৰণ সূত্ৰ মই পজিটিভতে মনত ৰাখিব দিছোঁ তোমালোকক, গতিকে কি হ'ব, টু ৱাই প্লাছ মাইনাছ থ্ৰী। সূত্ৰ প্ৰয়োগ কৰিলে কি পাম, এ চি হয় ফৰ্মুলা মতে টু ইনটু থ্ৰী ইনটু টু হ'ল ইনটু ৱাই স্কুৱেৰ, তাৰপিছত এ ডি হয়, এ ডি মানে কিমান, থ্ৰী ইনটু মাইনাছ থ্ৰী প্লাছ বি চি ফাইভ ইনটু টু হ'ল ইনটু ভেৰিয়েবলটো লিখা ৱাই হ'ল, তাৰপিছত ধ্ৰুৱক পদটো এতিয়া পূৰণ কৰা ফাইভ ইনটু মাইনাছ থ্ৰী, এইটো কিন্তু কেলকুলেশ্যন, থ্ৰী তিনি দুগুণ ছয় ৱাই স্কুৱেৰ মাইনাছ নাইন প্লাছ টেন ইনটু ৱাই পাঁচ তিনিগুণ পোন্ধৰ, কেলকুলেশ্যন পাই কৰিলে পালোঁ ছিক্স ৱাই স্কুৱেৰ প্লাছে মাইনাছে মাইনাছ দহৰ ন গ'ল থাকিল এক ওৱান ৱাই মাইনাছ ফিফটিন। এইবাৰ এইটো অংক মই তোমালোকক কৈছোঁ, দুইটা নেগেটিভ থাকিলে কি কৰিম, মই পজিটিভ বনাই ল'ম, ফাইভ এক্স প্লাছ মাইনাছ থ্ৰী টুৱাইছ এক্স প্লাছ মাইনাছ ছেভেন, কাৰণ প্লাছে মাইনাছে মাইনাছ হয় যে সেইকাৰণে মই এনেকৈ লিখিব পাৰোঁ। তাৰপিছত সূত্ৰ প্ৰয়োগ কৰি দিয়া, আকৌ একেধৰণৰ সূত্ৰ মই বাৰে বাৰে কৈছোঁ, সূত্ৰ কিন্তু মনত ৰাখিবা হাঁ। তেনেহ'লে কি হ'ব, এ ইনটু চি অৰ্থাৎ ফাইভ ইনটু টু এক্স স্কুৱেৰ এ ডি ফাইভ ইনটু মাইনাছ ছেভেন প্লাছ বি বি চি তাৰমানে টু ইনটু মাইনাছ টু প্লাছ মাইনাছ টু ইনটু মাইনাছ ছেভেন হৈ গ'ল এপ্লিকেশ্যন। চিম্প্লিফাই কৰি দিয়া, পাঁচ দুগুণ দহ এক্স স্কুৱেৰ সাত পাঁচ গুণ পঁয়ত্ৰিছ মাইনাছ দুই দুগুণ চাৰি মাইনাছ মাইনাছে মাইনাছে প্লাছ ফৰ্টিন, এইটো হৈ গ'ল টেন এক্স স্কুৱেৰ মাইনাছ থাৰ্টি নাইন হ'ব, প্লাছে মাইনাছে মাইনাছ বাহিৰ কৰি দিলোঁ থাৰ্টি নাইন এক্স প্লাছ ফৰ্টিন। এতিয়া তোমালোকে চোৱা, এই গোটেইখিনি যে মই তোমালোকক এপ্লিকেশ্যন দেখালোঁ, এই এপ্লিকেশ্যনবোৰ আমি কেনেকৈ কৰিছোঁ, সূত্ৰ প্ৰয়োগ কৰিছোঁ। গতিকে তোমালোকক যদি কুৱেশ্যনত আহে
সূত্র প্রয়োগ করে মান উলিওয়া তেতিয়া আমি কি করব লাগিব এই ধরনে অ্যাপ্লাই করব লাগিব হেকারণে মই নোট হিসাবত তোমালোকক লিখি দিছো সূত্র প্রয়োগ করে মান উলিওয়া বলি কলে আমি অঙ্কবুর এনে ধরনে করিম হবনে এতিয়া মই আৰু এটা সূত্র তোমালোকক ইয়াতে কৈ দিব ওলাইছো দুই নম্বৰ সূত্রটো হেতু হৈছে a প্লাস b হোল স্কয়ার ইজ ইকুয়াল টু a স্কয়ার প্লাস টুয়াইস a b প্লাস b স্কয়ার তেতিয়া বাওপক্ষৰ পৰা ললে কি কৰিলো প্ৰমাণ কৰিব যাম a প্লাস b হোল স্কয়ার হোল স্কয়ার মানে কি দুইটা পদৰ পূৰণফল একে একে পদৰ সো এটো হৈ গ'ল a প্লাস b ইনটু a প্লাস b হৈছে এটা বহুপদক বহুপদৰে পূৰণ তাৰ মানে a ইনটু a প্লাস b প্লাস b ইনটু a প্লাস b প্ৰমাণবোৰ একদম সহজ এবাৰ এক পদৰে বহুপদক পূৰণ কৰিলো কি পাম a ইনটু a প্লাস a ইনটু b প্লাস b ইনটু a প্লাস b ইনটু b b স্কয়ার a b b এটো একেই হয় কাৰণ তোমালোকে জানা যে তোমালোকৰ ইয়াতে কি হয় কমিউটেটিভ ল স্যাটিসফাই কৰে হয়নে ক্ৰমবিনিময় বিধি ঠাইটো সলনি বদলি হ'লেতো একে থাকিব ৰিজাল্টটো পূৰণৰ ক্ষেত্ৰত অৰ্থাৎ এইটো হৈ গ'ল এ বি এ বি যোগ কৰিলে টুৱাইচ এ বি এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ পাই গ'লোঁ তাৰমানে আমি দেখিলোঁ যে এ প্লাছ বি হোল স্কুৱেৰ মানে কি এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ এইটো হ'ল আমাৰ সূত্ৰ এতিয়া তোমালোকে কিন্তু এইটো ভুল নকৰিবা হা বহুতে আকৌ এ প্লাছ বি হোল স্কুৱেৰ মানে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ লিখি দিয়ে সেইটো কিন্তু ভুল মাজত থাকিব সদায় এইটোক কৈ আমি বিস্তাৰ কৰা বুলি কওঁ এইটোৰ পৰা এইটো পালে আমি বিস্তাৰ কৰা বুলি কওঁ বা বৰ্গ কৰা বুলি কওঁ হা বৰ্গ কৰিলে বা বিস্তাৰ কৰিলে কি হয় ইয়াতে দুটা আছিলে এইফালে কিন্তু তিনিটা হয় এটা পদ বাঢ়ি গৈছে ঠিক আছে বা এইটোক তুমি ওলোটাকে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ টুৱাইচ এ বি লিখিব পাৰা কোনো প্ৰব্লেম নাই গতিকে মই ইয়াতে এইখিনি নোট হিচাপত লিখি দিছোঁ এ প্লাছ বি হোল স্কুৱেৰক তুমি এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ টুৱাইচ এ বি লিখিব পাৰা কিন্তু মন কৰিবা এ প্লাছ বি হোল স্কুৱেৰ ইজ নট ইকুৱেল টু এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ ঠিক আছে ইয়াৰে এক কওঁ প্ৰথম পদ আৰু বি কওঁ দ্বিতীয় পদ এ প্লাছ বি হোল স্কুৱেৰ মানে ঠাইটো যদি বদলাই বি প্লাছে লিখা হোল স্কুৱেৰ একেই পাবা ঠাইটো সলনি পজিটিভত কাৰণ আমি জানো ইয়াতে মই কাৰণটো লিখি দিছোঁ পজিটিভত এ প্লাছ বি আৰু বি প্লাছে একে হয় হ'ল এতিয়া সূত্ৰ দুই তাৰমানে এইটো সূত্ৰ এইটোকে মই সূত্ৰ দুই বুলি কৈছোঁ এই সোঁপক্ষটোক কি বুলি কওঁ আমি এ প্লাছ বি হোল স্কুৱেৰৰ বিস্তৃতি বিস্তৃতিৰ প্ৰতিশব্দ হৈছে এক্সপানশ্যন এক্সপানশ্যন কৰা বুলি কওঁ বা এক্সপাণ্ড বুলি ক'লে আমি যিটো বুজি পাওঁ এতিয়া মই তোমালোকক ইয়াতো দুটামান প্ৰয়োগ দেখাই দিছোঁ প্ৰয়োগবোৰ তাৰমানে তোমালোকে কেনেকৈ সূত্ৰ প্ৰয়োগ কৰিবা হা তোমালোকে সূত্ৰটো মনত ৰাখিবা তাৰপিছত তোমালোকে প্ৰয়োগ কৰিবা প্ৰমাণটো প্ৰমাণ কৰা যায় বুলি ক'লেহে লিখিবা এনেই কিন্তু তোমালোকে পূৰণ কৰি দিলে ভুল হ'ব মই বাৰে বাৰে এইটো কথা কৈছোঁ মন কৰা হা এতিয়া কি কৰিলোঁ টুৱাইচ এক্স প্লাছ ৱাই হোল স্কুৱেৰ ইয়াতে তোমালোকৰ এ ঠাইত কি আছে টুৱাইচ এক্স আৰু বি ঠাইত কি আছে ৱাই মই লিখি দিছোঁ ইয়াতে সূত্ৰমতে হ'ল এ প্লাছ বি হোল স্কুৱেৰ হ'লে কি হয় এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ তাৰমানে প্ৰথম পদৰ বৰ্গ প্লাছ টু ইনটু প্ৰথম পদ পূৰণ দ্বিতীয় পদ প্লাছ দ্বিতীয় পদৰ বৰ্গ গতিকে মোৰ প্ৰথম পদ হ'ল টুৱাইচ এক্স তো টুৱাইচ এক্সৰ বৰ্গ প্লাছ টু এইটো ধ্ৰুৱক থাকিবই এ ইনটু বি হয় এ মানে প্ৰথম পদ মানে টুৱাইচ এক্স ইনটু দ্বিতীয় পদ ৱাই প্লাছ বি স্কুৱেৰ হ'ল এতিয়া টুৱাইচ এক্স হোল স্কুৱেৰ মানে কিমান টুৱাইচ এক্স ইনটু টুৱাইচ এক্স আৰু এইটো পূৰণ কৰিলে দুই দুগুণ চাৰি এক্স ৱাই পূৰণ কৰিবটো জানাই তোমালোকে আগতে শিকি আহিছা কোনোবাই পাহৰিছা যদি মোৰ আগৰ ভিডিঅ'বোৰত আছে তোমালোকে চাই ল'বা প্লাছ ৱাই স্কুৱেৰ হ'ল এতিয়া মই কি পাম এইটো পূৰণ কৰি দিওঁ দুই দুগুণ চাৰি এক্স স্কুৱেৰ ফ'ৰ এক্স ৱাই প্লাছ ৱাই স্কুৱেৰ ইয়াততো সদৃশ পদ নাই গতিকে এইটোৱেই হ'ল আমাৰ উত্তৰ আৰু এটা এপ্লিকেশ্যন কৰিছোঁ চোৱা মই কেইটামান এপ্লিকেশ্যন দেখাই দিছোঁ যাতে তোমালোকৰ ক্লিয়াৰ হয় টুৱাইচ বি প্লাছ থ্ৰাইচ কিউ হোল স্কুৱেৰ ইয়াতে এ মানে কিমান টুৱাইচ বি বি মানে হ'ল থ্ৰী কিউ তাৰমানে প্ৰথম পদ মানে টু পি দ্বিতীয় পদ মানে হ'ল থ্ৰী কিউ গতিকে বৰ্গ হ'ব ভাঙিলে কি হ'ব বিস্তাৰ কৰিলে বা বৰ্গ কৰিলে বা সূত্ৰ প্ৰয়োগ কৰি উত্তৰটো উলিওৱা বুলি ক'লে কি হ'ব টু পি হোল স্কুৱেৰ প্লাছ টু ইনটু প্ৰথম পদ পূৰণ দ্বিতীয় পদ তাৰপৰা টু পি ইনটু থ্ৰী কিউ প্লাছ দ্বিতীয় পদৰ বৰ্গ টু পি হোল স্কুৱেৰ মানে মই চিধা চিধিও কৰিব পাৰোঁ দেই মই বুজিবৰ কাৰণেহে লিখি দিছোঁ টু পি ইনটু টু পি ইয়াত সংখ্যাবোৰ পূৰণ কৰা দুই দুগুণ চাৰি চাৰি তিনিগুণ বাৰ পি কিউ এইটো হ'ল থ্ৰী কিউ ইনটু থ্ৰী কিউ চিধা চিধিও লিখিব পাৰা দুই দুগুণ চাৰি ফ'ৰ পি স্কুৱেৰ আৰু এইটো পূৰণ কৰিলে কিমান পালে টুৱেল্ভ পি কিউ আছে নাইন কিউ স্কুৱেৰ ইয়াতে এটাও সদৃশ পদ নাই গতিকে তোমালোকে দেখিলা এইটোৱেই হ'ল ইয়াৰ উত্তৰটো তেনেকৈ মই আৰু কেইটামান কৰিছোঁ ইয়াতে এ স্কুৱেৰ প্লাছ থ্ৰী বি হোল স্কুৱেৰ প্ৰথম পদ এ স্কুৱেৰ দ্বিতীয় পদ থ্ৰী বি প্ৰথম পদৰ বৰ্গ তাৰমানে এ স্কুৱেৰৰ হোল স্কুৱেৰ প্লাছ টু ইনটু প্ৰথম পদ পূৰণ দ্বিতীয় পদ প্ৰথম পদ মানে এ স্কুৱেৰ দ্বিতীয় পদ মানে থ্ৰী বি দ্বিতীয় পদৰ বৰ্গ হ'ল এ স্কুৱেৰৰ হোল স্কুৱেৰ মানে কি এ স্কুৱেৰ ইনটু এ স্কুৱেৰ তিনি দুগুণ ছয় এ স্কুৱেৰ বি থ্ৰী বি ইনটু থ্ৰী বি চ' এ স্কুৱেৰ ইনটু স্কুৱেৰ হৈ গ'ল দুই দুগুণ চাৰি দুৱে দুৱে চাৰি হ'ল ছিক্স এ স্কুৱেৰ বি স্কুৱেৰ তিনি তিনিগুণ ন আৰু বি স্কুৱেৰ
হৈছে। কেতিয়াবা আমি আকৌ এইটো কি কৰোঁ, এনেকুৱা ধৰণৰ এটা সংজ্ঞা থাকে, আমি চিধা চিধি পূৰণ কৰিব নালাগে, এশ এক হোল স্কুৱেৰ আছে, মই এতিয়া এশ এক পূৰণ এশ এক কৰি যিটো পাম একেটা উত্তৰে পাম, কিন্তু পূৰণ কৰি উত্তৰ লিখিলে তোমালোকৰ ভুল হ'ব। এতিয়া মই ইয়াক কি কৰিলোঁ, দুটা পদৰ যোগফল হিচাপে প্ৰকাশ কৰিলোঁ। সাধাৰণতে শূন্য থকা পদৰ ওচৰলৈ লৈ যাওঁ, এশ হ'লেতো আমাৰ খুবেই ভাল হয়, এশ এহেজাৰ এনেকুৱা হ'লে খুব ভাল হয়, নহ'লেও আমি কেতিয়াবা আৰু বেলেগ শূন্য থকা পদৰ ওচৰতো নিব পাৰোঁ। হা, ইয়াতে মোৰ এশ এক আছে, গতিকে মই ইয়াক লিখিলোঁ এশ যোগ এক। তাৰমানে তোমালোকৰ ইয়াতে প্ৰথম পদ হ'ল এশ, দ্বিতীয় পদ হ'ল এক, গতিকে প্ৰথম পদৰ বৰ্গ অৰ্থাৎ এশৰ বৰ্গ প্লাছ টু ইনটু প্ৰথম পদ ইনটু দ্বিতীয় পদ প্লাছ দ্বিতীয় পদৰ বৰ্গ। সূত্ৰ হিচাপে মনত ৰাখা, এ স্কুৱেৰ প্লাছ টুৱাইচ এ বি প্লাছ বি স্কুৱেৰ। এতিয়া এ স্কুৱেৰ অৰ্থাৎ হাণ্ড্ৰেডৰ স্কুৱেৰ হ'লে কিমান হ'ব, একৰ পিছত দুটা শূন্য আছে চাৰিটা হৈ গ'ল, তিনি দুই আৰু এইটো এক আহিল, গতিকে যোগ কৰি দিয়া, একৰ ঘৰত একেই আছে, দশকৰ ঘৰত শূন্য, শতকৰ ঘৰত দুই, হাজাৰৰ ঘৰত নাই আৰু এইটো, গতিকে এইটো হ'ল ওৱান জিৰ' টু জিৰ' ওৱান, যোগ কৰিছোঁ আৰু নিজৰ পৰা। তাৰপিছত মই আৰু এটা কৰিছোঁ, সেইটো হৈছে ওৱান বাই এক্স প্লাছ ওৱান বাই ৱাই হোল স্কুৱেৰ। প্ৰথম পদ ওৱান বাই এক্স, দ্বিতীয় পদ ওৱান বাই ৱাই, প্ৰথম পদৰ বৰ্গ টু ইনটু প্ৰথম পদ ইনটু দ্বিতীয় পদ দ্বিতীয় পদৰ বৰ্গ। এইটো কি হ'ল, এ বাই বি হ'ল টু দি পাৱাৰ এমৰ ফৰ্মুলা যে পাইছিলা সূচকত, তাৰমানে এইটো হ'ল ওৱান স্কুৱেৰ বাই এক্স স্কুৱেৰ, বা ওৱান বাই এক্স ইনটু ওৱান বাই এক্স, একে কথা। এইটোত পূৰণ কৰিলে কি হ'ব, টু ইনটু ওৱান ইনটু ওৱান আৰু এক্স ইনটু ৱাই, এইটো ওৱান স্কুৱেৰ বাই ৱাই স্কুৱেৰ, বা ওৱান বাই ৱাই ইনটু ওৱান বাই ৱাই, একে কথা। এইটো ওৱান স্কুৱেৰ মানে টু ওৱান, ওৱান বাই এক্স স্কুৱেৰ টু ইনটু বাই এক্স ৱাই, ওৱান বাই ৱাই স্কুৱেৰ, হ'লনে? আৰু এটা কেতিয়াবা দশমিক থাকিলে কি হয় কৰি দিছোঁ, তাৰপিছত বাৰু চাওক দেখা যাওক আমি কি কৰোঁ। টেন প্লাছ টেন পইণ্ট টু ফাইভ হোল স্কুৱেৰ। এতিয়া মই টেন পইণ্ট টু ফাইভক টেন প্লাছ পইণ্ট টু ফাইভ বুলি লিখিব পাৰোঁ, তোমালোকে ভগ্নাংশত থাকিও এ প্লাছ বি হোল স্কুৱেৰ কৰিব পাৰা, কিন্তু মই ফ্ৰেকশ্যনত ভগ্নাংশতকৈ বেছি সুবিধা পাওঁ, সেইকাৰণে মই এইটো কি কৰিলোঁ, দশমিকটো উঠাই দিব খুজিলোঁ। তেতিয়া এইটো হৈ যাব দুটা শূন্যৰে পূৰণ কৰিব লাগিব একৰ পিছত, গতিকে এইটো হৈ গ'ল টুৱেণ্টি ফাইভ বাই হাণ্ড্ৰেড। টুৱেণ্টি ফাইভ বাই হাণ্ড্ৰেড মানে ওৱান বাই ফ'ৰ, তাৰমানে প্ৰথম পদ হ'ল দহ, দ্বিতীয় পদ হ'ল ওৱান বাই ফ'ৰ। সূত্ৰ প্ৰয়োগ কৰোঁ, প্ৰথম পদৰ স্কুৱেৰ টু ইনটু প্ৰথম পদ পূৰণ দ্বিতীয় পদ দ্বিতীয় পদৰ বৰ্গ। কাটা কাটি গৈছে কাৰণে কৰি দিছোঁ, এই দুইটো দুই কাটা গ'ল, আৰু এটা দুইৰ লগতটো কাটা গ'ল, এশ থাকি গ'ল, দহ দহগুণ এশ, পাঁচ আৰু ওৱান বাই ছিক্সটিন, এশ পাঁচ আৰু ছিক্সটিন, যোগ কৰিলে কিমান হ'ব, হাণ্ড্ৰেড এণ্ড ফাইভ আৰু ওৱান বাই ছিক্সটিন। গতিকে তোমালোকক মই আজিলৈ এই দুটা সূত্ৰকে কৰিছোঁ, কেনেকৈ এপ্লাই কৰিব লাগে শিকি ল'লা, ভালদৰে মন দি কৰিবা, হা, এই অংকখিনি বুজিবা, আৰু পিছত আমাৰ আৰু বহুকেইটা সূত্ৰ প্ৰয়োগ কৰিবলৈ আছে, প্ৰমাণ কৰিবলৈও আছে, কিন্তু তোমালোকে প্ৰথমতে এইখিনি ভালদৰে প্ৰমাণ আৰু প্ৰয়োগটো শিকি ল'বা, ঠিক আছে? থেংক ইউ।